নমস্কার স্বাগতম ইয়া হৈছে দ্রুত সংবাদ স্টুডিওত মই প্রাঞ্জল গৰমৰ বাবে মহানগৰীয় বিদ্যালয় বন্ধ ঘোষণা চৌবিশৰ পৰা সাতাইশ ছেপ্টেম্বৰলৈ কামৰূপ মহানগৰ জিলাত বন্ধ থাকিব চৰকাৰী বেচৰকাৰী বিদ্যালয় জিলা আয়ুক্তৰ সন্মতিত সৰ্বশিক্ষা অভিযান মিছনৰ বন্ধ ঘোষণা গৰমৰ বাবে অসুস্থতা অনুভৱ কৰিছে বহু ছাত্ৰ ছাত্ৰীয়ে অভিভাৱকৰ আহ্বানৰ পাছতে বন্ধ ঘোষণা বিদ্যালয় লখিমপুৰৰ ধুনাগুৰিত প্ৰচণ্ড গৰমত এজনৰ মৃত্যু বিজুল কুটুম নামৰ লোকজনৰ মৃত্যু গৰমত ৰাজ্যজুৰি গৰমৰ বাবে সাধাৰণ জনতাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে উৎকট গৰমৰ পৰা সকাহ নগাঁওবাসীৰ জিলাখনৰ বিভিন্ন প্ৰান্তত পৰিছে বৰষুণ গৰমৰ বাবে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল জনতাৰ বতাহ বৰষুণৰ পাছতে স্বস্তিৰ নিশ্বাস পেলাইছে জনতাই বিদ্যালয় বন্ধ ঘোষণাৰ পাছতে গুৱাহাটীত বতৰ সলনি বিজুলী ঢেৰেকনিৰে গুৱাহাটীত আৰম্ভ বৰষুণ হঠাৎ বতৰ সলনি কৰি মহানগৰীত প্ৰচণ্ড ধুমুহা গুৱাহাটী মহানগৰীৰ ঠায়ে ঠায়ে আৰম্ভ বৰষুণ কলা ডাৱৰে চানি ধৰিলে গুৱাহাটীৰ আকাশ শিৱসাগৰৰ যুৱদল প্ৰেক্ষাগৃহত আজি কেবিনেট মন্ত্ৰী জয়ন্ত বন্দ বৰুৱাই জলজীৱন মিছন আঁচনিৰ সন্দৰ্ভত এখন পৰ্যালোচনা সভাত অংশ লয় সমগ্ৰ দেশৰ লগতে চি আই টি ইউৰ কাছাৰ জিলা সমিতিয়েও শিলচৰত বিক্ষোভ প্ৰদৰ্শন কৰে সোমবাৰে শিলচৰত সহকাৰী শ্ৰম আয়ুক্তৰ কাৰ্যালয় বিষয়াসকলে একত্ৰিত হৈ চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে মৰাণত তীব্ৰ প্ৰতিবাদ অসমীয়া পৰম্পৰা তামোল পাণৰ শৰাই আগবঢ়াই বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত ঘূৰাই দিলে স্মাৰ্ট মিটাৰ মেৰাপানীত বিদ্যুৎস্পৃষ্ট হৈ দুই নম্বৰ আদৰ্শ গাঁৱৰ গাঁও প্ৰধানৰ মৃত্যুত মেৰাপানীৰ দুই নম্বৰ আদৰ্শ গাঁৱৰ গাঁও প্ৰধান টংকেশ্বৰ চেতিয়াৰ আজি পুৱাৰ ভাগত বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হয় ৰাজ্যত আগন্তুক পাঁচ দিনলৈ বৰষুণৰ আগজাননী ঠাই বিশেষে বিজুলী ঢেৰেকনিৰে বৰষুণ সম্ভাৱনা বতৰ বিজ্ঞান কেন্দ্ৰৰ প্ৰতিকূল বতৰৰ বাবে ৰাজ্যৰ ষোল্লখন জিলাত য়েল্ল' এলাৰ্ট জাৰি চৌব্বিছ ঘণ্টাৰ ভিতৰত কামৰূপ মহানগৰ জিলা কামৰূপ জিলা ধুবুৰী দক্ষিণ শালমৰা মানকাছৰ কোকৰাঝাৰ গোৱালপাৰা মৰিগাঁও নগাঁও যোৰহাট শিৱসাগৰ চৰাইদেউ ডিব্ৰুগড় তিনিচুকীয়া কাছাৰ হাইলাকান্দি আৰু কৰিমগঞ্জ জিলাত বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছে আজাৰাস্থিত বতৰ বিজ্ঞান কেন্দ্ৰ উৎকট গৰমে দহিছে ৰাজ্যবাসীক আজিও অসমৰ প্ৰতিখন জিলাতে উৎকট গৰম গোৱালপাৰাত আজি গৰমৰ তাপমাত্ৰা আছিল 38 ডিগ্ৰী উৎকট গৰমৰ মাজতে গোৱালপাৰাত নিশা আহিল এজাক বৰষুণ আৰু এই বৰষুণজাকৰ পৰাই গৰমৰ পৰা সকাহ পাইছে গোৱালপাৰাৰ সাধাৰণ জনতাই সোণাপুৰৰ কলংপাৰত পুনৰ খিলঞ্জীয়াৰ প্ৰতিবাদ চোৰ সমদল কৰি কেইবা শতাধিক লোকে বিদ্ৰোহকাৰীৰ বিৰুদ্ধে পুনৰ দিলে হুংকাৰ বিগত এপষেক ধৰি সোণাপুৰৰ কচুতলীৰ উচ্ছেদক লৈ উত্তাল হৈ আছে ডিমৰীয়া শেহতীয়াকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ত 30 ছেপ্টেম্বৰ পৰ্যন্ত উচ্ছেদত স্থগিতাদেশ জাৰি কৰাৰ পিছতে একাংশ বিদ্ৰোহকাৰীয়ে কচুতলীত পুনৰ বসতি স্থাপনৰ চেষ্টা চলোৱা অভিযোগেৰে স্থানীয় দল সংগঠনৰ প্ৰতিবাদ ধুমুহাৰ মাজতে গোলাঘাটত অঘটন গছ উভালি পৰি ক্ষতিগ্ৰস্ত তিনিখন বাহন ঘটনাৰ সময়ত ৰখাই থোৱা আছিল বাহনকেইখন ঘটনাত কেইবাখনো দোকানৰো ক্ষয়ক্ষতি ঘটনাত হতাহত হোৱা নাই কোনো লোক প্ৰচণ্ড গৰমত যোৰহাটত প্ৰাণ গ'ল দুজনৰ গৰমৰ বাবে পথতে প্ৰাণ গ'ল লোক দুজনৰ হোটেল জি কে পেলেচৰ সমীপত এজনৰ মৃত্যু প্ৰিন্স অফ ৱেলছ প্ৰতিষ্ঠানৰ সমীপত আনজনৰ মৃত্যু গৰমৰ বাবে লোক দুজনৰ মৃত্যুৰ সন্দেহ হোজাই নীলবাগানত চৰকাৰী চাকৰিৰ মুকলি বজাৰ এটা এন জি অ'ৰ দুই কৰ্মচাৰীক গ্ৰেপ্তাৰ আৰক্ষীৰ ধৃত গিয়াছুদ্দিন লস্কৰ আৰু লুৎফুৰ ৰহমান চৌধুৰী হাইলাকান্দিৰ বাবা চাহেব ডক্টৰ ভীমৰাও আম্বেদকাৰ ছ'চাইটি নামৰ এন জি অ'টোৱে নীলবাগানৰ সমীপৰ ৱাৰিছ কমপ্লেক্সত অনুষ্ঠিত কৰিছিল নিযুক্তি পৰীক্ষা এন জি অ'টোৰ বিৰুদ্ধে নিবনুৱা যুৱক যুৱতীৰ পৰা লাখ লাখ টকা সংগ্ৰহৰ অভিযোগ প্ৰতিগৰাকী প্ৰাৰ্থীৰ পৰা ছুপাৰভাইজাৰ পদৰ বাবে 70,000 টকা শিক্ষক পদৰ নামত 32,000 টকা আৰু সহায়িকাৰ পদৰ বাবে 17,000 টকাকৈ সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন হৈছে হোজাই কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং জিলাৰ 5 শতাধিক প্ৰাৰ্থীৰ পৰা ধন আদায় লোৱাৰ অভিযোগ মৰিগাঁও জিলাৰ হনুমান মন্দিৰৰ সমীপত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত দুখন দোকানসহ ভস্মীভূত এটা ঘৰ ভস্মীভূত দোকান দুখনৰ গৰাকী আছিল দিগন্ত দাস আৰু তুলেন দাস জানিব পৰা হোৱা নাই অগ্নিকাণ্ডৰ কাৰণ অগ্নি নিৰ্বাপক বাহিনীয়ে সম্পূৰ্ণৰূপে নিৰ্বাপন কৰে জুই দক্ষিণ শালমৰাত আজি দিনৰ ভাগত উদ্ধাৰ হয় এটা প্ৰকাণ্ড মাছ এজন লোকে ব্ৰহ্মপুত্ৰত ধৰে এই প্ৰকাণ্ড মাছটো দুজন লোকে ভাৰ বান্ধি কান্ধত দাঙি আনিলে মাছটো এই বিশালাকায় মাছটোৰ ওজন 65 কিলোগ্ৰাম মাছটো চাবলৈ হেতা ওপৰা লগা একাংশই লোকজনে 40,000 টকাৰ পাইকাৰী দৰত বিক্ৰী কৰে মাছটো দৰঙৰ পদুমপুখুৰী হাইস্কুলত অঘটন দুই ছাত্ৰৰ মাজত হোৱা প্ৰচণ্ড মাৰপিটৰ ফলত এজন ছাত্ৰৰ মৃত্যু মৃত ছাত্ৰজন নৱম শ্ৰেণীৰ ভৱেশ ডেকা ছাত্ৰজনৰ মৃত্যুৰ পিছতে বিদ্যালয়খনত উত্তপ্ত পৰিস্থিতি দেওবাৰেও 4জন ছাত্ৰই হত্যাৰ চেষ্টা চলাইছিল ভৱেশ ডেকাক এটা পুখুৰীৰ পাৰত ছাত্ৰজনৰ বুকুত ধৰি ভাবুকি দিছিল নিশা পিতৃ সকলো কথা বিৱৰি কৈছিল ছাত্ৰজনে জুকুৱাক লৈ ছাত্ৰসকলৰ সৈতে হৈছিল সংঘাত সোমবাৰে বিদ্যালয়লৈ যোৱাৰ পিছতেই প্ৰহাৰ কৰাত মৃত্যু হ'ল ছাত্ৰজনৰ ঘুচিয়াই লঠিওৱাৰ ফলত ছাত্ৰজনৰ মৃত্যু হোৱাৰ অভিযোগ পিতৃৰ 4জন ছাত্ৰৰ নাম কৈছিল ছাত্ৰজনে এজনৰ নাম ধনমণি ডেকা বুলি উল্লেখ পিতৃ
ছাত্ৰকেইজনৰ ঘৰ আৰু বিদ্যালয়ত অভিযোগ দিয়াৰ কথা আছিল পিতৃৰ পুত্ৰই পৰীক্ষাৰ পিছত অভিযোগ দিলে হ'ব বুলি কৈছিল পিতৃক কিন্তু অভিযোগ দিয়াৰ পূৰ্বে সোমবাৰে চাৰিজন ছাত্ৰই প্ৰহাৰ কৰি হত্যা কৰিলে ছাত্ৰজনক শংকৰজ্যোতি বৰুৱাৰ জামিন মঞ্জুৰ অন্তৱৰ্তীকালীন জামিন মঞ্জুৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ 26 ছেপ্টেম্বৰলৈকে সাময়িক সকাহ শংকৰজ্যোতি বৰুৱাৰ পূৰ্বে নিম্ন আদালতে জামিন নাকচ কৰিছিল শংকৰজ্যোতিৰ আছুৰ প্ৰাক্তন সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা গোসাইগাঁৱত ডাইনী সন্দেহত এগৰাকী বৃদ্ধাক হত্যা গোসাইগাঁও মকুৱাৰ চিৰুঘোট পালিমাৰী গাঁৱত সংঘটিত হয় এই ঘটনা হত্যাৰ বলি হোৱা বৃদ্ধাগৰাকী মাতলা মুৰ্মুৰ পত্নী বাগ্ৰে হেম্ব্ৰম নিজৰ সম্পৰ্কীয় ভতিজাই পেহীক হত্যা কৰাৰ অভিযোগ হত্যাকাণ্ডত অভিযুক্ত যুৱকজন একেখন গাঁৱৰ বাসিন্দা গণেশ হেম্ব্ৰম বৰ্তমান পলাতক অৱস্থাত আছে হত্যাকাৰীটো ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত বিশাল চুমিৰ পিছত ট্ৰেডিং কেলেংকাৰীৰ মহাপ্ৰবঞ্চক ভাস্কৰ বৰুৱাক গ্ৰেপ্তাৰ কলকাতাৰ এখন হোটেলত আত্মগোপন কৰি থকা অৱস্থাত ভাস্কৰ বৰুৱাক গ্ৰেপ্তাৰ দেৰগাঁও আৰক্ষীৰ এটা দলে অভিযান চলাই গ্ৰেপ্তাৰ কৰে ভাস্কৰ বৰুৱা 10 কোটিৰো অধিক প্ৰবঞ্চনাৰ অভিযোগ উঠিছিল ভাস্কৰ বিৰুদ্ধে বৰ্তমান দেৰগাঁও থানাত আৰক্ষীৰ দলে মাৰাথন চেৰা চলাইছে ভাস্কৰ বৰুৱাক প্ৰবঞ্চক ভাস্কৰৰ পৰা জব্দ কৰা হৈছে মোবাইল টেবলেট আৰু অন্য নথি পত্ৰ জিংকিবিলিৰ অগ্ৰিম জামিন সন্দৰ্ভত শুনানি সম্পন্ন চৰকাৰৰ আবেদনৰ ভিত্তিত সম্পন্ন হ'ল শুনানি চৰকাৰৰ আবেদনৰ উত্তৰ দিবলৈ সময় ল'লে জিংকিবিলিৰ অধিবক্তাই 26 ছেপ্টেম্বৰত গোচৰটোৰ পৰৱৰ্তী শুনানি হ'ব 23 অক্টোবৰলৈ জিংকিবিলিয়ে লাভ কৰিছিল অন্তৱৰ্তী অগ্ৰিম জামিন ট্ৰেডিং কেলেংকাৰীত জড়িত জিংকিমিলিৰ জামিনৰ বিৰুদ্ধে আই এ দাখিল কৰিছিল চৰকাৰী পক্ষই অন্তৱৰ্তী জামিন নাকচ কৰিবলৈ চৰকাৰে আদালতত কৰিছিল আবেদন 100 কোটি কেলেংকাৰীৰ মহাপ্ৰবঞ্চক মাইনাও ব্ৰহ্মৰ পুনৰ এখন বিলাসী বাহন জব্দ বাক্সা আৰক্ষীয়ে দেওবাৰে নিশা মুছলপুৰৰ গোপন স্থানৰ পৰা বিলাসী বাহনখন জব্দ কৰে বিগত 15 দিনে গোপন স্থানত মাইনাও ব্ৰহ্মৰ স্বামী সমীন স্বৰ্গীয়াৰীয়ে লুকুৱাই ৰাখিছিল এই বাহনখন অৱশ্যে এই মুহূৰ্তলৈ প্ৰবঞ্চক মাইনাও ব্ৰহ্মৰ স্বামী সমীন স্বৰ্গীয়াৰী পলাতক অৱস্থাত আছে বিলাসী বাহনখন সম্প্ৰতি মুছলপুৰ আৰক্ষীৰ জিম্মাত শোণিতপুৰৰ ঢেকিয়াজুলিত ছাত্ৰী নিৰ্যাতনৰ ঘটনা ঢেকিয়াজুলিৰ কেহেৰু খণ্ডা জাতীয় বিদ্যালয়ৰ এগৰাকী ছাত্ৰীক দুই যুৱকে হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন হৈছে ছাত্ৰীগৰাকীক মোবাৰক হুছেইন আৰু ইৰফান আলী নামৰ দুই যুৱকে বিগত 4 মাহে মানসিক নিৰ্যাতন চলাই আহিছিল শেহতীয়াকৈ যুৱক দুজনৰ বাবে ছাত্ৰীগৰাকীয়ে বিদ্যালয়লৈ যোৱাও বন্ধ কৰিছে এই সম্পৰ্কত স্থানীয় আৰক্ষীক অৱগত কৰাৰ পিছতো কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ উপায়ন্তৰ হৈ শোণিতপুৰ আৰক্ষী অধীক্ষক অভিযোগ দাখিল কৰে কিশোৰীগৰাকীৰ পিতৃয়ে কিশোৰীগৰাকীৰ পিতৃয়ে আৰক্ষীক গোচৰ দিয়াৰ কথা গম পোৱাৰ পাছতে দুই যুৱকে পলায়ন কৰিছে যুৱক দুজনক গ্ৰেপ্তাৰ কৰি উচিত শাস্তি দিয়াৰ দাবী স্থানীয় দল সংগঠনৰ শোণিতপুৰৰ মিছামাৰীত কিশোৰী নিৰ্যাতন কৰা এজন যুৱকক গ্ৰেপ্তাৰ মিছামাৰীৰ 2 নম্বৰ ধানমৰা গাঁৱৰ এগৰাকী কিশোৰীক নিৰ্যাতন চলাইছিল চিৰাজুল ইছলাম নামৰ যুৱকজনে একে গাঁৱৰে চিৰাজুল ইছলামে বিয়াৰ প্ৰলোভন দি কিশোৰীগৰাকীক নিৰ্যাতন চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ স্বাধীনতা দিৱসৰ কোটেঘাটৰ ঘটনাৰ চৰিত্ৰৰ সন্দেহত টিয়কত দুজনক আটক টিয়ক আৰক্ষীয়ে আটক কৰিছে আনোৱাৰ আলী আৰু তেওঁৰ পত্নী ৰচিদা বেগম নামৰ দুগৰাকী আটকাধীন আনোৱাৰ আলী আৰু ৰচিদা বেগমৰ ঘৰ মুদৈজান চাপৰি গাঁৱত মহানগৰীত আন্তঃৰাজ্যিক পৰ্যায়ৰ চাৰিচকীয়া বাহন চুৰি চক্ৰ উৎখাত মহানগৰীৰ ভেটাপৰাত মহানগৰীৰ লগতে বহিৰাজ্য দিল্লীৰ পৰা চুৰি কৰি অনা বাহনসমূহৰ পাৰ্টছসমূহ কোনো লোকে ধৰিব নোৱাৰাকৈ সাল সলনি কৰা হয় বৈশিষ্ট্য আৰক্ষীৰ অভিযানৰ পিছত পোহৰলৈ আহিছে এই ভয়ংকৰ তথ্য দিল্লী জানকপুৰ থানাৰ অধীনৰ পৰা চুৰি হোৱা এখন ক্ৰেতা বাহন মহানগৰীৰ ভেটাপৰাত উদ্ধাৰ কৰিছে আৰক্ষীয়ে ইয়াৰ লগতে নলবাৰীৰ পৰা চুৰি হোৱা হুণ্ডাই এক্সেণ্ট বাহন এখনো উদ্ধাৰ কৰিছে আৰক্ষীয়ে এই বাহন চুৰি চক্ৰত জড়িত মূল মাষ্টাৰ মাইণ্ড ৰাজস্থানৰ ৰাজেশ সিঙক গ্ৰেপ্তাৰ কলগছিয়াত নিচাজাতীয় দ্ৰব্যৰ বিৰুদ্ধে জেহাদ ঘোষণা মুছলমান সমাজৰ ড্ৰাগছ আসক্ত ড্ৰাগছৰ ব্যৱসায়ী আৰু মাদক দ্ৰব্য সেৱনকাৰীৰ লগতে পৰিয়ালৰ বিৰুদ্ধে কেইবাটাও কঠোৰ সিদ্ধান্ত গ্ৰহণ কলগছিয়াৰ মুছলমান সমাজৰ ড্ৰাগছ আসক্ত বা ড্ৰাগছৰ ব্যৱসায়ত জড়িত ব্যক্তি আৰু পৰিয়ালৰ তালিকা প্ৰস্তুত কৰি পৰিয়ালক শুধৰণি হ'বলৈ দিয়া হ'ব 15 দিন বা এমাহৰ সময় এই সময়সীমাৰ ভিতৰত সঠিক পথলৈ ঘূৰি নাহিলে সেই পৰিয়ালক সমাজৰ পৰা বহিষ্কাৰ বা এঘৰীয়া কৰাৰ সিদ্ধান্ত গ্ৰহণ কলগাছিয়াৰ মুছলমান সমাজত যদি কোনো লোক ড্ৰাগছ সেৱন বা ড্ৰাগছ ব্যৱসায়ৰ লগত জড়িত থাকে তেন্তে তেনে লোকক ধৰি আৰক্ষীক গতা দিয়াৰো সিদ্ধান্ত গ্ৰহণ কলগাছিয়াৰ মুছলমান সমাজৰ লগতে নিচাসক্ত লোকক কলগাছিয়া আঞ্চলিক কবৰস্থানত কবৰ দিবলৈ দিয়া নহ'ব বুলিও সিদ্ধান্ত গ্ৰহণ মুছলমান সমাজৰ পূব কলগাছিয়াত ড্ৰাগছ আৰু মাদক দ্ৰব্যৰ বিৰুদ্ধে সজাগতা সভা অনুষ্ঠিত কৰি এই সিদ্ধান্ত কলগাছিয়া মুছলমান সমাজৰ বৃহত্তৰ কলগাছিয়া অঞ্চলৰ ৰাইজকো ড্ৰাগছ ড্ৰাগছ ব্যৱসায়ী আৰু মাদক দ্ৰব্য সেৱনকাৰীৰ বিৰুদ্ধে এনে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিবলৈ আহ্বান সংগঠনটোৱে বোকাখাত টিপুজানৰ কাকজান নৈত বিশেষভাৱে সক্ষম যুৱকৰ মৃত্যু দেওবাৰে কাকজান নৈত গা ধুবলৈ গৈছিল আকাশ ভূমিষ নামৰ যুৱকজন সোমবাৰে পুৱা স্থানীয় লোকে নৈৰ পানীত উপবিল হোৱা অৱস্থাত যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰে
নুমলীগড়ৰ বকিয়াল গাঁৱত অঘটন কালিয়নি নৈৰ কাষত শিল বালি খননৰ ফলত সৃষ্টি হোৱা বৃহৎ গাঁতত সোমাই কৰুণ মৃত্যু সাৱতে লাচিতপুৰা নামৰ এজন লোকে মাছৰ জাল পাতিবলৈ যোৱাৰ সময়ত দ গাঁতত সোমাই সংঘটিত হয় এই শোকাবহ ঘটনাটো গুৱাহাটীৰ গণেশগুৰিত বাইক চোৰৰ সন্ত্ৰাস পিষ্টলধাৰী দুই যুৱক যুৱতী আহিছিল চুৰি কৰিবলৈ স্থানীয় লোকক পিষ্টল টোৱাই ভাবুকি দিয়ে দুয়োৱে ঘটনাস্থলীৰ পৰা পলায়ন দুই অস্ত্ৰধাৰী যুৱক যুৱতীৰ ইতিমধ্যে ঘটনাটোৰ অনুসন্ধান আৰম্ভ কৰিছে দিছপুৰ আৰক্ষীয়ে শিৱসাগৰত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান দেওবাৰে নিশা শিৱসাগৰ আৰক্ষীয়ে চলোৱা অভিযানত 14টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসহ দুজন ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰে ধৃত দুয়োৰে পৰা কেইবা হাজাৰ নগদ ধন মোবাইলসহ এখন বাইক জব্দ হয় শীতৰ আগমনৰ প্ৰাক্ষণত উৎকট গৰমে দহিছে সমগ্ৰ ৰাজ্য ছেপ্টেম্বৰ মাহতো গৰমৰ প্ৰকোপ বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে সোমবাৰৰ দিনটোত গুৱাহাটীত 39.3 ডিগ্ৰীলৈ বৃদ্ধি পালে তাপমাত্ৰা গুৱাহাটীকে ধৰি ৰাজ্যৰ আন আন জিলাসমূহতো সৰ্বাধিক গৰম অনুভূত হয় তিতাবৰতো উৎকট গৰম প্ৰচণ্ড গৰমৰ বাবে পুখুৰীত গা ধুই গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ চেষ্টা চলালে এদল যুৱকে প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ ন ন পন্থা অৱলম্বন কৰিছে সকলোৱে উৎকট গৰমৰ বাবে বিভিন্ন জনে লৈছে বিভিন্ন পন্থা গোঁসাইগাঁৱতো গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ পান কৰিছে শীতল পানী কুঁহিয়াৰৰ ৰস তিয়ঁহ আদি পেটৰ তাৰণাত ওলাই যোৱা লোকসকলে এনেদৰে কামৰ মাজতে লৈছে শীতল পানী প্ৰচণ্ড গৰমৰ বাবে অসম ৰাজ্যিক চিৰিয়াখানাত জীৱ জন্তুৰ বাবে ফেন কুলাৰৰ ব্যৱস্থা গ্ৰহণ উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ জীৱ জন্তুবোৰৰ বাবে শীতল পানীয় ফেন কুলাৰৰ ব্যৱস্থা কৰিছে চিৰিয়াখানা কৰ্তৃপক্ষই উৎকট গৰমৰ বাবে তেজপুৰ কলপাৰ্কৰ পুখুৰীত দীৰ্ঘদিন ধৰি থকা এটা প্ৰাপ্তবয়স্ক কাছৰ মৃত্যু মৃত কাছটো পিছত প্ৰকৃতিপ্ৰেমী সৌৰভ কৰ্কটকে উদ্ধাৰ কৰি বন বিভাগৰ হাতত অৰ্পণ কৰে গহপুৰ মাগদীত গৰমৰ প্ৰকোপত থাকিব নোৱাৰি মৃতুল ভূঞা নামৰ এজন যুৱকে আশ্ৰয় লৈছে পুখুৰীত উৎকট গৰমৰ বাবে পৰিত্ৰাণ পাবলৈ ঘণ্টাৰ পিছত ঘণ্টা যুৱকজনে পুখুৰীত গা ধুই সময় পাৰ কৰে কলিয়াবৰত বাঘৰ আতংকৰ মাজতে নিৰ্দেশ হৈছে এজন লোক 13 ছেপ্টেম্বৰত পাহাৰৰ পৰা খৰি আনিবলৈ গৈ বিগত 10 দিনে নিৰুদ্দেশ হৈ আছে কলিয়াবৰ চাহ বাগিচাৰ সোণাৰী শাখাৰ মহাদেউ তাছা নামৰ বৃদ্ধজন স্থানীয় ৰাইজে পাহাৰৰ ভিতৰত প্ৰত্যক্ষ কৰিছে মহাদেউ তাছাই পিন্ধা পেণ্ট পইচা চাধাৰ টেমা আদি সেই স্থানত বাঘৰ খোজ আৰু মানুহ চোঁচৰাই নিয়া চিনো প্ৰত্যক্ষ কৰিছে স্থানীয় লোকে মহাদেউ তাছাক বাঘে আক্ৰমণ কৰাৰ সন্দেহ কৰিছে পৰিয়ালৰ লগতে স্থানীয় লোকে ছয় জনগোষ্ঠীয় ঐক্য মঞ্চৰ প্ৰতিবাদত উত্তাল দিল্লী সোমবাৰে দিল্লীৰ যন্তৰ মন্তৰত ছয় জনগোষ্ঠীয় ঐক্য মঞ্চৰ অৱস্থান ধৰ্মঘট ছয় জনগোষ্ঠীক জনজাতিকৰণৰ দাবীত ধৰ্মঘট জনজাতিকৰণৰ দীৰ্ঘদিনীয়া দাবী পূৰণ কৰাক লৈ সাব্যস্ত কৰে প্ৰতিবাদ বোকাহাটৰ বিহৰাৰ 12 নম্বৰ লাইনৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা যোৰহাট অভিমুখী মালবাহী ট্ৰাক আৰু গুৱাহাটী অভিমুখী টেংকাৰৰ মাজত মুখামুখি সংঘৰ্ষ এই দুৰ্ঘটনাত টেংকাৰ চালকজন গুৰুতৰভাৱে আহত আহত চালকগৰাকীক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি মাজুলীৰ গৰমৰ জিলা চিকিৎসালয়ৰ কৰ্তব্যৰত নাৰ্ছ আৰু স্বাস্থ্যকৰ্মীক প্ৰহাৰ কৰাৰ অভিযোগত 5 জনক আটক চিকিৎসালয়ৰ চিকিৎসক নাৰ্ছৰ প্ৰতিবাদৰ পিছতে আৰক্ষীয়ে সৰব হৈ ঘটনাত জড়িতৰ অভিযোগত 5 জনক আটক কৰে আটকাধীন আটাইকেইজন কমলাবাৰী বৰহোলা গাঁৱৰ আনহাতে বিধায়ক ভুৱন গাবে জিলা চিকিৎসালয় পৰিদৰ্শন কৰি ৰোগীক উচিত শাস্তি প্ৰদানৰ লগতে চিকিৎসালয়ত সুৰক্ষাৰ ব্যৱস্থা উন্নত কৰাৰ আশ্বাস দিয়ে ৰোগীৰ আত্মীয় মাজুলীৰ গৰমৰ জিলা চিকিৎসালয়ত কৰ্তব্যৰত নাৰ্ছ আৰু স্বাস্থ্যকৰ্মীক প্ৰহাৰ কৰাৰ পিছতে ক্ষোভিত হৈ পৰে চিকিৎসক নাৰ্ছসকল দেওবাৰে নিশা এজন ৰোগীৰ মৃত্যুক লৈ চিকিৎসালয়খনত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল ভুল চিকিৎসাৰ অভিযোগ কৰি ৰোগীৰ আত্মীয় প্ৰহাৰ কৰিছিল স্বাস্থ্যকৰ্মী আৰু কৰ্তব্যৰত নাৰ্ছক ভাঙি নন্দবন্ধ কৰিলে আই চি ইউৰ মেচিনৰ লগতে আচবাব গামৰিণ মাকাতৰ ন্যায়ৰ দাবীত মাৰ্ঘেৰিটাত উত্তাল প্ৰতিবাদ তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটা মহকুমা নিপতি কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদ জাগুন উদয়পুৰস্থিত চেণ্টপল নামৰ বিদ্যালয়খনত অধ্যয়নৰত গামৰিণ মাকাত নামৰ ছাত্ৰজনৰ হাত ভৰি বন্ধা আৰু ওলমি থকা অৱস্থাত উদ্ধাৰ হোৱাৰ পিছৰে পৰা অব্যাহত আছে প্ৰতিবাদ গামৰিণ মাকাত নামৰ ছাত্ৰজনৰ মৃত্যু হোৱা 54 দিন উকলি যোৱাৰ পিছতো কোনো ধৰণৰ ন্যায় নাপালে ভুক্তভোগী পৰিয়ালটোৱে যাৰ বাবে পুনৰ 2 সহস্ৰাধিক ৰাইজ সাব্যস্ত কৰে প্ৰতিবাদ সোমবাৰে 315 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে প্ৰতিবাদকাৰীসকলে সমাগত পঞ্চায়ত নিৰ্বাচন 2-3 মাহৰ ভিতৰতে অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন তাৰে প্ৰাক্ষণত চৰকাৰে পঞ্চায়তৰ সীমা পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰস্তুত কৰাকৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গোৱালপাৰাৰ বিভিন্ন প্ৰান্তত দুদ্দৰ সমষ্টিত চামিল হোৱাৰ পূৰ্বৰ পূব গোৱালপাৰা সমষ্টিৰ কাৰিপাৰাৰ গাঁও পঞ্চায়তটো বিলুপ্ত কৰাক লৈ সৃষ্টি হৈছে এতিয়া প্ৰতিক্ৰিয়া বিজেপি নেতা শ্ৰী তৰবিন সিং মাৰৱাৰ বিৰুদ্ধে লখিমপুৰ থানাত এজাহাৰ দাখিল কৰা হৈছে শিৱসাগৰ ৰুদ্ৰসাগৰৰ পুৰণি পুখুৰীত অনুষ্ঠিত হৈছে বিজেপিৰ সভা সোমবাৰে অনুষ্ঠিত হয় দলীয় সভা যোৰহাট লোকসভা সমষ্টিত বিজেপিৰ সদস্য ভৰ্তিৰ সংখ্যা সন্তোষজনক নহয় 2026 বিধানসভা নিৰ্বাচনৰ পূৰ্বে এতিয়া আশংকা
অসমত 35 লাখৰো অধিক সদস্য ভৰ্তি হৈ যোৱা বুলি দাবী মন্ত্ৰী পীযুষ হাজৰিকাৰ প্ৰচণ্ড গৰমৰ মাজতো বিজেপিয়ে বুধে বুধে গৈ চলাইছে সদস্য ভৰ্তি অভিযান 2 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হোৱা সদস্য ভৰ্তি অভিযানৰ অন্ত পৰিব 25 ছেপ্টেম্বৰত ধেমাজি সমষ্টিত সোমবাৰে ৰাজ্যিক বিজেপিৰ প্ৰভাৰী হৰিশ ত্ৰিবেদীৰ উপস্থিতিত ধেমাজি নগৰ মণ্ডলৰ উদ্যোগত খুবলীয়া পঞ্চায়তৰ সভাকক্ষত ভোট প্ৰচাৰৰ সদস্য ভৰ্তি অভিযান অনুষ্ঠিত হয় শোণিতপুৰত আপৰ বহুসংখ্যক নেতাকৰ্মী কংগ্ৰেছত যোগদান ৰঙাপুৰা সমষ্টিৰ অন্তৰ্গত বালিপুৰা ব্লক কংগ্ৰেছ কমিটি আৰু নিজ কৰ্মীমালিক মণ্ডল কংগ্ৰেছ কমিটিৰ সহযোগত এই কাৰ্যসূচী গহপুৰ বাকৰি দলনীত ভাৰতীয় জনতা পাৰ্টীৰ যোগদান কাৰ্যসূচী বাকৰি দলনীৰ প্ৰেক্ষাগৃহত এই কাৰ্যসূচী হোজাইত ব্যক্তিগত খণ্ডৰ চিকিৎসালয় ৰোগীৰ চিকিৎসাৰ নামত চলাইছে লুণ্ঠনৰাজ হোজাইৰ ষ্টাৰ হেল্থ কেয়াৰ হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰত মাত্ৰ দুঘণ্টাতে ৰোগীৰ চিকিৎসাৰ নামত 33,000 টকা বিল হোৱাত ব্যাপক হাৰত বৃদ্ধি পাইছে মিঠাতেলৰ দাম কেন্দ্ৰীয় চৰকাৰে খোৱা তেলৰ ওপৰত 32.5% সীমা শুল্ক বৃদ্ধিৰ সিদ্ধান্ত লৈছে সামগ্ৰীৰ শিৱস্থান 1 নম্বৰ গৰুমৰাত বিহ দি মাছ নিধন কৰাৰ ঘটনা প্ৰতিক্ৰিয়াৰ সৃষ্টি উত্তৰ গুৱাহাটীৰ কৃত্ৰিম বান্ধ উত্তৰ গুৱাহাটী মধুপুৰ দৰহতলা কটাভজা ৰুদ্ৰেশ্বৰ অঞ্চলত এতিয়াও বুৰ গৈছে কৃত্ৰিম বান্ধ নুমলীগড়ত শালি ধানৰ খেতিপথাৰত বন্যহস্তিৰ জাকে চলাইছে উপদ্ৰৱ মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তৱৰ্তী ৰজাবাৰী পথত 6 বছৰে সম্পূৰ্ণ নহ'ল RCC দলংখন যাৰ বাবে অসন্তুষ্টি প্ৰকাশ কৰিছে স্থানীয় লোকসকলে শোণিতপুৰৰ বৰচলাত 1 লোকনিৰ্মাণ বিভাগৰ পথ নিৰ্মাণত ব্যাপক অনিয়ম হোৱাৰ অভিযোগ উত্থাপন কৰি প্ৰতিবাদ সাব্যস্ত কৰে নলবাৰীৰ কুমাৰীকটা গ্ৰামীণ বিকাশ বেংকত 100ৰো অধিক গ্ৰাহকৰ একাউণ্টত সোমাল ধন শুকুৰবাৰে বিয়লি ভাগত কমেও 200 লোকৰ একাউণ্টতো সোমাইছিল ধন সম্প্ৰতি অনলাইন ট্ৰেডিং ষ্টক ব্ৰকিঙৰ এই সময়ছোৱাতে এনেধৰণে ধন সোমোৱাত আশংকিত হৈ পৰে সকলো গুৱাহাটীৰ সৰুমতৰীয়াত ভয়ংকৰ অগ্নিকাণ্ড সৰুমতৰীয়া বাঘেশ্বৰী মন্দিৰৰ সমীপত সংঘটিত হয় অগ্নিকাণ্ড বোকাজানত ভয়ংকৰ অগ্নিকাণ্ড বোকাজানৰ নিজৰ পৰা দেওবাৰে নিশা 3খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠানত অগ্নিকাণ্ড ভয়ংকৰ অগ্নিকাণ্ডৰ পৰা ৰক্ষা পৰিল শিলচৰ বিবেকানন্দ ৰোডৰ নিবেদিতা এপাৰ্টমেণ্ট বাক্সাত বগাহাটীত পৰিণত জলজীৱন আঁচনি তাক লৈ প্ৰতিক্ৰিয়া কৰিমগঞ্জৰ অতি কম বয়সীয়া উদ্যমী যুৱকে সম্পূৰ্ণ নিজা প্ৰচেষ্টাৰে এক ষ্টাৰ্টআপ ব্যৱসায় আৰম্ভ কৰিছে নগাঁৱৰ বিভিন্ন প্ৰান্তৰ পথত চিৰাল পাত দিছে নলবাৰী পূব বৰশিৰালৰ কৃষিভূমিত বনৰে হাতী তাণ্ডৱ নিশা হাতী জাকে পথাৰ বাহিনীত তহিল কৰে সেউজীয়া হৈপৰা ধাননি পথাৰ এনএফ ৰেলৱে এমপ্লয়িজ ইউনিয়নৰ নতুন পেঞ্চন নীতিৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী কলিয়াবৰৰ ভৰিধোৱা আৰু কুলিডুঙা গাঁৱত মাইক্ৰ' ফাইনেন্স কোম্পানীৰ পৰা ঋণ লোৱা মহিলা প্ৰতিবাদ মাটিয়া উন্নয়ন খণ্ড বাহাল ৰখাৰ দাবীৰে মাটিয়া খণ্ড উন্নয়ন সুৰক্ষা সমিতিৰ প্ৰতিবাদ এয়া আছিল দুটা সংবাদ নমস্কাৰ